হেৰৌ অসমীয়া নিজক নিচিনিলি। কথা আৰু আবৃত্তি ৰাজীৱ হাজৰিকা। দেখিলিনে অসমীয়া, অসমীয়া কাক কয়? দেখিলিনে অসমীয়া, কথা দি কথা ৰখা কাক কয়? দেখিলিনে অসমীয়া, বজ্ৰ কণ্ঠ কাক কয়? চা ঘূৰিছা ঐতিহ্যৰে গৰকা সৌ শিৱসাগৰলৈ এবাৰতো উলটিছা। ৰছীৰে বান্ধি বান্ধি চুচুৰাই নিয়া অৱৰুদ্ধ অক্লান্ত যোদ্ধাই বুৰঞ্জীত নাম ৰাখি লৌহ শিকলি ছিঙি উলটি আহিছে। সৌ আছা নোৱাৰিলে ৰুধিব অৱৰুদ্ধ অখিলৰ কণ্ঠ। নোৱাৰিলে বধিব জনতাৰ ৰায়ত বিফল আজি যত মানে অস্ত্ৰ শস্ত্ৰ। আইৰ বিপৰ্যখনত সুযোগ্য সন্তান আজি ৰণক্ষেত্ৰত। আইৰ বিননি, জনতাৰ চকু পানী আৰু শিৱসাগৰীয়াৰ ৰায়ত বীৰ আজি কাৰামুক্ত। কালিলৈ আকৌ গৰজিব সি ৰাইজৰ বাবে, বিৰোধীৰ বুকু কঁপাব সি অসমীয়াৰ বাবে। মাতিছে আৰু মাতি যাব কেৱল মাথো অসমীয়াৰ বাবে। তহঁতিওতো বহুদিন ৰাজপথলৈ আহিছিলি, অসমীয়াই কা নেমানে বুলি বাৰে বাৰে চিঞৰিছিলি। পিছে ককাই এয়া কৰিলনো কি? শিয়ালৰ ডিঙিটাই দেখোন মঙহ হাৰি দিলি। তাহানিৰ 855 জন শ্বহীদক পাহৰিলি। আৰু সৌ সিদিনা তহঁতৰ বাবে ওলাই অহা 5টিকৈ তেজাল ডেকাৰ বলিদানকো ভৰিৰে মোহাৰিলি। ভূপেন দাই গাইছিল, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। এতিয়া আৰু যাবলৈ বাকী নাই, গ'ল আৰু যাব। কান্দিবি এদিন, হিয়া ঢকিয়াই কান্দিবি, দিনো ওচৰ চাপিল। সিদিনা বুজিবি অসমীয়াক কি কৰিলো বুলি। তেতিয়া আৰু বহুত দেৰি হ'ব। হেৰৌ অসমীয়া কি ভুল কৰিলি? হেৰৌ অসমীয়া তই নিজক নিচিনিলি।